পোনপ্ৰথমে মই ঈশান নিউজৰ সমূহ দৰ্শকক মহা অষ্টমী পূজাৰ ওলগ জনাইছোঁ। এই মুহূৰ্তত মই উপস্থিত আছোঁ নলবাৰী জিলা অন্তৰ্গত কালাঘাট খোলা সাৰ্বজনীন দুৰ্গা পূজাত। কোভিড প্ৰটকলৰ বাবে এইবাৰ কালাঘাট খোলা সাৰ্বজনীন দুৰ্গা পূজাত যদিও ভক্তপন ৰাইজৰ উপস্থিতি হেৰেঙা, তথাপিও দুই এজনকৈ ভক্তপন ৰাইজে কালাঘাট খোলা দুৰ্গা মণ্ডপত ভিৰ কৰা পৰিলক্ষিত হৈছে। মই কালাঘাট খোলা যি দুৰ্গা পূজা আছে, এই দুৰ্গা পূজাৰ সামগ্ৰিক পৰিৱেশ কেমেৰা পাৰ্চনক দেখাবলৈ অনুৰোধ জনাইছোঁ। এইটো হৈছে কালাঘাট খোলা যি সাৰ্বজনীন দুৰ্গা পূজা আছে, সাৰ্বজনীন দুৰ্গা পূজাৰ এয়া প্ৰতিমা। ইতিমধ্যে দেখা পাইছে ভক্ত স্থানীয় দৰ্শকসকলে এই যি মূল মণ্ডপ, এই মূল মণ্ডপত প্ৰতিমা স্থাপন কৰা হৈছে আৰু ইয়াত ইতিমধ্যে কিছু দৰ্শক আহিছে আৰু দৰ্শকসকলে যি দুৰ্গা দেৱী আছে, দুৰ্গা দেৱীৰ আশীৰ্বাদ ল'বলৈ তেওঁলোকে পুৰোহিতৰ ওচৰলৈ যোৱা পৰিলক্ষিত হৈছে। তেওঁলোকে দেৱী দুৰ্গাৰ নিৰ্মালী ল'বলৈ আগবাঢ়িছে। ঈশান নিউজৰ দৰ্শকসকলক মই সামগ্ৰিক পৰিৱেশ দেখাবলৈ কেমেৰা পাৰ্চনক অনুৰোধ জনাইছোঁ। এয়া হৈছে যি কালাঘাট খোলা সাৰ্বজনীন যি 37তম দুৰ্গা পূজাৰ পৰিৱেশ। আমাৰ বাহিৰৰ পৰিৱেশ ঈশান নিউজৰ দৰ্শকসকলক দেখাবলৈ কেমেৰা পাৰ্চনক অনুৰোধ কৰিছোঁ। এয়া হ'ল পৰিৱেশ। কোভিড প্ৰটকলৰ বাবে এই চৰকাৰে যি কোভিড প্ৰটকলৰ যি নীতি নিয়ম বান্ধি দিছে, নীতি নিয়মৰ বাবে কালাঘাট খোলা যি সাৰ্বজনীন দুৰ্গা পূজা, কালাঘাট খোলা সাৰ্বজনীন দুৰ্গা পূজাত কিছু উপস্থিতি, ভক্তপন ৰাইজৰ উপস্থিতি হেৰেঙা হৈছে। কিন্তু হেৰেঙা হ'লেও ক'ব লাগিব যে স্থানীয় যিসকল ৰাইজ আছে, ৰাইজে কালাঘাট খোলা সাৰ্বজনীন দুৰ্গা পূজাৰ যি পৰিৱেশ, সেই পৰিৱেশ উপভোগ কৰিবলৈ আহিছে। কিছু কিছু ভক্তপন ৰাইজে, কিন্তু ইয়াত অস্থায়ী দোকান নাই, যি স্থায়ী দোকান আছে, স্থায়ী দোকানত দৰ্শকসকলক, ভক্তপন ৰাইজক আমি ভিৰ কৰা দেখিবলৈ পাইছোঁ। ইয়াৰ সামগ্ৰিক পৰিৱেশ কেমেৰা পাৰ্চনে আপোনালোকক দেখাইছে, কিন্তু মই যি ইয়াৰ সামগ্ৰিক পৰিৱেশ ইতিমধ্যে দৰ্শকসকলে দেখা পাইছে। ইয়াৰ কিছুমান স্থানীয় কৰ্মকৰ্তা আছে, স্থানীয় কৰ্মকৰ্তাসকলৰ মই ওচৰলৈ যাবলৈ বিচাৰিম। আচলতে ক'ব গ'লে যে কালাঘাট খোলা যি সাৰ্বজনীন দুৰ্গা পূজা, কালাঘাট খোলা সাৰ্বজনীন দুৰ্গা পূজাত কোনো ধৰণৰ বলি বিধানৰ প্ৰথা নাই। ইয়াত কোনো ধৰণৰ বলি বিধান, মই পোনপ্ৰথমে যাবলৈ বিচাৰিছোঁ এই যি দুৰ্গা পূজা পৰিচালনা সমিতিৰ বিষয়ববীয়া, মই তেওঁৰ পৰা জানিবলৈ বিচাৰিছোঁ। দাদা কি ক'ব, কেনেকুৱা ধৰণৰ কি ক'ব মানে, আমি মানে আমাৰ কালাঘাট খোলা 37তম দুৰ্গা পূজা এইবাৰ, গতিকে আমি যিটো মানে চৰকাৰী নিয়ম অনুমানি সেই মানি আমি গোটেই কাৰ্যসূচী অনুষ্ঠান কৰিছোঁ। ইয়াত আমাৰ আৰতি প্ৰতিযোগিতা হৈছে, তাৰপিছত আপোনাৰ সন্ধি পূজা আদি কৰি গোটেইখিনি হৈছে, কিন্তু আমি কোনো নাগাৰা নাম মাতিব পৰা নাই, কোনো সাংস্কৃতিক সন্ধিয়া কৰিব পৰা নাই, মানে কৰোণাৰ কাৰণে ম্লান হৈছে। অঁ, ম্লান অলপ হৈছে আৰু, ইয়াতে বুলি নহয় গোটেই অসমতে হৈছে। ইয়াৰ পূজা চিষ্টেম বলি বিধান নচলে, ইয়াত বলি বিধান আমাৰ নচলে, ইয়াত বলি বিধান, ইয়াত পূজা আমি ধৰি লওক ইয়াত আমাৰ বেলবৰণ কৰা হয়, তাৰপিছত ষষ্ঠী, সপ্তমী, অষ্টমী, নৱমী যেনেকৈ কৰা হয় গোটেইখিনি হয়, কিন্তু আপোনাৰ আমাৰ ইয়াত বলি বিধানটো নহয়, বাকী গোটেইখিনিয়ে হয়। অসমত বিভিন্ন জেগাত যেনেকৈ পূজা হয় আমাৰ ইয়াতো সেনেকৈ হয়, কেৱল ইয়াত বলি বিধানটো আমাৰ নহয় আৰু। আন এজন দৰ্শক আছে, মই আন এজন ইয়াৰ কমিটিৰ বিষয়ববী আছে, মই তেওঁৰ ওচৰত যাব। আপুনি কি ক'ব আচলতে ইয়াত আমাৰ ইয়াৰ 37তম আমাৰ দুৰ্গা পূজা কালাঘাট খোলাত আমাৰ ধুনীয়াকৈ চলি আছে, কিন্তু আমি এতিয়া চৰকাৰৰ হেৰিমতে আমি এনে সাংস্কৃতিক অনুষ্ঠান থাকে আমাৰ ইয়াতে, নাগাৰা নাম থাকে, কিন্তু আমি এইবাৰ তাৰমানে আমি অনুষ্ঠিতি কৰি তাৰমানে সংকীৰ্তন আৰু হেৰিটো কৰিছোঁ আৰু, আৰু ৰাইজ বহুত আহিছে আৰু, পুথি মই এবাৰ আমি হেৰি কৰিছোঁ আৰু, বহুত মানে ৰাইজ মানে হেৰি কৰি আছে আৰু। আমাৰ ঈশান নিউজ, আমাৰ যি ঈশান নিউজৰ দৰ্শকসকলক আমাৰ যি কেমেৰাৰ পাৰ্চন, কেমেৰাৰ পাৰ্চন দেখাবলৈ অনুৰোধ জনাইছোঁ, এয়া যি চৰকাৰী নীতি নিৰ্দেশনা, চৰকাৰী নীতি নিৰ্দেশনাৰ ইয়াত ফলক লগাই থোৱা হৈছে। মূল কথাটো হৈছে যে পূজাস্থলীত এইবাৰ যি কোভিড প্ৰটকল, কোভিডে আচলতে সম্পূৰ্ণৰূপে প্ৰভাৱ পেলাইছে। ইফালে যি বতৰৰ প্ৰভাৱ, বতৰেও এক বিধি পথালি দিছে, যাৰ কাৰণে নেকি দৰ্শক, ভক্তপন ৰাইজৰ উপস্থিতি যিমান হ'ব লাগিছিল সিমান নহ'ল। আৰু ক'বলৈ ক'ব লাগিব যে যি শাৰদীয় দুৰ্গা পূজা, শাৰদীয় দুৰ্গা পূজাৰ উৎসাহ আচলতে কোভিড আৰু যি বতৰৰ বিধি পথালিয়ে ম্লান পেলাইছে।